নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অংগনবাদী কৰ্মীসকলৰ নিযুক্তি সন্দৰ্ভত। ইতিমধ্যে অসম চৰকাৰৰ পৰা এটা বিজ্ঞাপন প্ৰকাশ হৈছে আৰু সেই বিজ্ঞাপন অনুসৰি অংগনবাদী কৰ্মী আৰু অংগনবাদীৰ সহায়িকাৰ বহুতো পোষ্ট খালী হৈছে। সেই পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, ক'ত এই পোষ্টসমূহ খালী হৈছে সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এখন হ'ল অফিচিয়েল নটিফিকেশ্যন। চাওক, অসম চৰকাৰৰ মহিলা আৰু শিশু উন্নয়ন বিভাগ, শিশু উন্নয়নৰ প্ৰকল্প বিষয়াৰ কাৰ্যালয়, নাৰায়ণপুৰ সংহত শিশু উন্নয়ন সেৱা কেন্দ্ৰ, নাৰায়ণপুৰ, লখিমপুৰ। অৰ্থাৎ লখিমপুৰৰ নাৰায়ণপুৰত এই অংগনবাদী আৰু অংগনবাদীৰ সহায়িকাৰ পদসমূহ খালী হৈছে। ইয়াত গাঁও পঞ্চায়তৰ নাম দিয়া আছে, লগতে খালী হৈ থকা অংগনবাদী কেন্দ্ৰৰ নাম আৰু নম্বৰ দিয়া আছে। গতিকে এইখিনি আপোনালোকে চাই ল'ব। অংগনবাদী কৰ্মীৰ খালী পদ 4টা আছে, তাৰে এটা অনুসূচিত জাতিৰ বাবে। আৰু কেইটা মানে 12টা পদ আছে অংগনবাদী সহায়িকাৰ বাবে। ইয়াৰে অনুসূচিত জাতিৰ বাবেও আছে কেইটামান পদ। গতিকে এইখিনি আপোনালোকে নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। এতিয়া কোনে কোনে আবেদন কৰিব পাৰিব চাওক। চৰ্তাৱলীসমূহ কি কি? অংগনবাদী কৰ্মী আৰু অংগনবাদী সহায়িকা পদৰ মহিলা প্ৰাৰ্থীসকল স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক হৈ থাকিব লাগিব। প্ৰাৰ্থীসকল নিৰ্ধাৰিত অংগনবাদী কেন্দ্ৰটোৰ জৰীপ এলেকাৰ স্থায়ী বাসিন্দা হ'ব লাগিব। লগতে প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 1-1-2022 তাৰিখে নিম্নতম 18 বছৰৰ পৰা উচ্চতম 46 বছৰৰ ভিতৰত হ'ব লাগিব। অংগনবাদী কৰ্মী পদৰ বাবে নিম্নতম শিক্ষাগত অৰ্হতা উচ্চতৰ মাধ্যমিক পৰীক্ষা উত্তীৰ্ণ হ'ব লাগিব। যদি প্ৰাৰ্থীসকলে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দ্বাৰা দিয়া BPP প্ৰমাণপত্ৰ দাখিল কৰে, তেন্তে তেওঁলোকক হাইস্কুল শিক্ষান্ত পৰীক্ষা, হাই মাদ্ৰাছা পৰীক্ষা উত্তীৰ্ণ বুলি ধৰা নহ'ব। গতিকে এইখিনি কথা আপোনালোকে মন কৰিব। বিশেষকৈ HS পাছ হ'ব লাগিব অংগনবাদী কৰ্মীগৰাকী, আৰু সহায়িকাগৰাকী SSLC পাছ হ'ব লাগিব। অংগনবাদী কৰ্মীসকলে শিশুসকলৰ যি স্কুলীয়া আনুষ্ঠানিক শিক্ষা, সেই শিক্ষা দিয়াৰ ক্ষেত্ৰত তেখেতসকলৰ যোগ্যতা থাকিব লাগিব। অৰ্থাৎ শাৰীৰিক ব্যায়াম, নাচ গান শিকাব পৰা হ'ব লাগিব। ইয়াৰ উপৰিও শাৰীৰিকভাৱে বাধাগ্ৰস্ত মহিলাৰ বাবে শতকৰা 3% পদ ইয়াত সংৰক্ষিত থাকিব। যিসমূহ অংগনবাদী এলেকাৰ পৰা মুঠ জনসংখ্যাৰ 40%ৰ অধিক অনুসূচিত জাতি বা অনুসূচিত চাহ জনজাতি হয়, তেনে অংগনবাদী কেন্দ্ৰসমূহৰ কৰ্মী সহায়িকাৰ উক্ত সম্প্ৰদায়ৰ পৰা নিৰ্বাচন কৰা হ'ব। বিবাহিত মহিলা প্ৰাৰ্থীৰ ক্ষেত্ৰত তেওঁলোকৰ স্বামী গৃহৰ ঠিকনাহে গ্ৰহণযোগ্য হ'ব। সেইখিনি কথা আপোনালোকে মন কৰিব। নেক্সট আহিলে প্ৰাৰ্থীসকলে নিজৰ শিক্ষাগত অৰ্হতা, নম্বৰ তালিকাসহ অন্যান্য অৰ্হতাৰ প্ৰমাণপত্ৰ, জন্মৰ প্ৰমাণপত্ৰ, হাইস্কুল শিক্ষান্তৰ পৰীক্ষাৰ প্ৰৱেশ পত্ৰ, উত্তীৰ্ণৰ প্ৰমাণপত্ৰ, তাৰপিছতে জাতিৰ প্ৰমাণপত্ৰ, লগতে শাৰীৰিক বাধাগ্ৰস্ত হ'লে তাৰ প্ৰমাণপত্ৰ, এইখিনি আপোনালোকে দিব লাগিব। লগত আপোনালোকৰ স্বপ্ৰত্যায়িত নকল কপি আৰু এখন পাছপোৰ্ট আকাৰৰ ফটো আপোনালোকে আবেদন পত্ৰৰ লগত দিব লাগিব। আৰু যদি কোনো ভুল তথ্য বা ভুল নথি দাখিল কৰে, তেতিয়াহ'লে আপোনালোকৰ প্ৰাৰ্থিত্ব কেঞ্চেল কৰা হ'ব। গতিকে এইখিনি সম্পূৰ্ণ তথ্য আপোনালোকে পঢ়ি ল'ব। সকলোখিনি পঢ়াৰ পাছতহে আপোনালোকে আবেদন কৰিব। এতিয়া চাওক, আবেদন প্ৰপত্ৰ গ্ৰহণৰ শেষ তাৰিখ আপোনালোকে চাওক 9-12-2022 আৰু আবেদন প্ৰপত্ৰ অগ্ৰাহ্যৰ তালিকা প্ৰকাশৰ তাৰিখ 10-12-2022। এতিয়া আপোনালোকে আবেদন কৰিব পাৰিব 25 তাৰিখৰ পৰা। গতিকে 25 তাৰিখৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু লাষ্ট ডেট 9-12-2022লৈকে থাকিব। সাক্ষাৎকাৰৰ তাৰিখ 19-12-2022 তাৰিখ সাক্ষাৎকাৰ হ'ব 11 বজাৰ পৰা 4টা বজাৰ ভিতৰত। গতিকে এইখিনি আপোনালোকে মন কৰিব। আৰু অংগনবাদী কৰ্মীসকলে পাৰিতোষিক কি পাব চাই লওক, যিটো এইটো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। অংগনবাদী কৰ্মীসকলে মাহে পাব 6,500 টকা আৰু অংগনবাদী সহায়িকাসকলে মাহে পাব 3,250 টকা। আবেদন পত্ৰখন আপোনালোকে কেনেকৈ পাব? বিশেষকৈ ডেছক্ৰিপশ্যন বক্সত মই এটা লিংক দিম, সেই লিংকত গৈ আপোনালোকে আবেদন পত্ৰখন ডাউনলোড কৰি ল'ব পাৰে। আবেদন প্ৰক্ৰিয়া যিহেতু অফলাইন হ'ব, গতিকে আপোনালোকে অফলাইনত আবেদন কৰিব লাগিব। লখিমপুৰৰ নাৰায়ণপুৰ শিশু উন্নয়ন সেৱা প্ৰকল্পৰ যি অফিচ, সেই অফিচত গৈ আপোনালোকে আপোনালোকৰ আবেদন পত্ৰ জমা দিব লাগিব। আৰু জমা দিওঁতে সম্পূৰ্ণ নথিপত্ৰ দিবলৈ নাপাহৰিব। গতিকে যিসকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে, তেখেতসকলে অতি সোনকালে আবেদন কৰক। যিহেতু সময় যথেষ্ট কম হয়, 25 তাৰিখৰ পৰা 9 তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকলৈ আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।